নমস্কাৰ বন্ধুসকল এণ্ড ৱেলকাম টু আসাম এফেয়ার্স। আজি আমি আলোচনা কৰিম আই চি জি এছ সার্থক সম্পর্ক, আই চি জি এছ ইণ্ডিয়ান কোস্ট গার্ড শিপস সার্থক সম্পর্কে। আহক আমি ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা প্রশ্ন আমি আলোচনা কৰি লওঁ। এই প্রশ্নটো চাব, ইয়াতে সুধিছে দ্য ফার্স্ট পেট্রোল ভেছেল কনকলতা বৰুৱা হেজ বিন ইন্ডাক্টেড ইনটু হুইচ ডিফেন্স ফোর্স। কনকলতা বৰুৱা ভেছেল, এইটো আমাৰ কোনটো ডিফেন্স ফোর্সত আছে? ইণ্ডিয়ান এয়াৰফোর্স হয়, ইণ্ডিয়ান নেভি হয়, ইণ্ডিয়ান কোস্ট গার্ড হয়, আৰু নন অফ দ্য এভ হয়। ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেন্ট বক্সত লিখি থওক, মই ভিডিঅ'টোৰ শেষত শুদ্ধ উত্তৰটো দি দিম। থওক, এইটো নিউজত কিয় আহিলে, এন অফশ্বোর পেট্রোল ভেছেল ইণ্ডিয়ান কোস্ট গার্ড শিপ সার্থক হেজ বিন কমিশনড এণ্ড ডেডিকেটেড টু দ্য নেশ্যন এট গোৱা বাই দ্য ইণ্ডিয়ান কোস্ট গার্ড। এতিয়া কথা হ'ল, অফশ্বোর পেট্রোল ভেছেল মানে কি হ'ল, আমাৰ যিটো আমাৰ সাগৰৰ পাৰত আছে, সাগৰৰ পাৰত আমাৰ কি হয় পেট্ৰলিং কৰে, তেনেকুৱা আমাৰ ভেছেল হয়। আৰু ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ চিফ হয় সার্থক নামেৰে, এইটো আমাৰ কমিশনেট কৰা হয়। এতিয়া চাব, ডেভেলপমেণ্ট কৰে আমাৰ সার্থক ইণ্ডিজিনিয়াছলি। ইণ্ডিজিনিয়াছলি মানে হ'ল কি, বেলেগ দেশৰ হেল্প নোলোৱাকৈ আমাৰ ভাৰতে নিজে ডেভেলপ কৰিছে অফশ্বোৰ পেট্ৰল ভেছেল গোৱা শিপয়াৰ্ড লিমিটেডৰ দ্বাৰা আমাৰ এইজন ডেভেলপ কৰা হৈছে। ইয়াৰ কথাটো ক'বলৈ গ'লে আমাৰ 105 মিটাৰ লং হয়, একেবাৰে সৰু নহয়, বহুত ডাঙৰে হয়। 105 মিটাৰ লঙৰ আমাৰ শ্বিপ হয় আৰু ইয়াতে 2450 টন কঢ়িয়াব পাৰে। আৰু ইয়াত দুটা আমাৰ ইঞ্জিন থাকিব, 9100 কিলোৱাট ডিজেল ইঞ্জিন দুটা থাকিব আৰু ইয়াৰ স্পীড হ'ব 26 নটছ। নেক্সট ইয়াৰ ফিউচাৰৰ কথা ক'বলৈ গ'লে, ফিউচাৰ হ'ব আমাৰ এই নেভিগেশ্যন অফ কমিউনিকেশ্যন ইকুইপমেণ্ট। ইয়াতে আমাৰ কি হ'ল, নেভিগেশ্যন আৰু কমিউনিকেশ্যন কৰাৰ কাৰণে সুবিধা, বহুত ভাল সুবিধা থাকিব। আৰু তাৰমানে কি হয়, এই শ্বিপছখন আমাৰ ৱেল ইকুইপমেণ্ট থকা এখন শ্বিপছ হ'ব আৰু ডেভেলপড হয়। তাৰপিছত চেন্সৰ থাকিব, মেচিনাৰী থাকিব, তাৰপিছত আমাৰ গোটেই তাৰমানে যিখিনি আমাৰ সুবিধা থাকিব লগা হয় গোটেইখিনি আমাৰ থাকিব। আৰু কেৰিয়িং টুইন ইঞ্জিন হেলিকপ্টাৰ থাকিব, লগত 4 হাই স্পীড বোট থাকিব, 1 ইনফ্লেটেবল বোট থাকিব। ইনফ্লেটেবল মানে আমাৰ যিটো ফুলাব পৰা বোট, সেইবিলাক বোট থাকিব, যাতে আমাৰ কি কৰিব, ভালদৰে আমাৰ সাগৰৰ পাৰত আমাৰ ভালদৰে চাৰ্চ এণ্ড ৰেস্কিউ অপাৰেশ্যন কৰিব পাৰে। তাৰপিছত আমাৰ ইয়াতে চাব গ'লে লিমিটেড পলুচনছ ৰেছপঞ্চ ইকুইপমেণ্ট। তাৰমানে চাব, বহুতবিলাক আমাৰ শ্বিপছৰ ক্ষেত্ৰত তাত আমাৰ কিছুমান আমাৰ এই তেলৰ আমাৰ হেৰি সাগৰত পৰে, গতিকে সেইটো যাতে আমাৰ নহয় তাৰ কাৰণে এই শ্বিপছখনত আমাৰ ধ্যান ৰখা গৈছে। আৰু ইউটিলিটি আমাৰ ক'বলৈ গ'লে, ইয়াতে আমাৰ এক্সক্লুচিভ ইকনমিক জ'ন। এক্সক্লুচিভ ইকনমিক জ'ন মানে হ'ল, প্ৰত্যেক দেশৰে আমাৰ ভাৰতৰ ধৰক তলৰ কথাখিনি যদি আমি চাওঁ, আমাৰ ইয়াৰ ভাৰতৰ আমাৰ মাটিৰ সীমা য'ত শেষ হ'ব তাৰপৰা আমাৰ 12 নটিকেল মাইললৈ আমাৰ এইটো এক্সক্লুচিভ ইকনমিক জ'ন বুলি ধৰা যায়, EEZ। আৰু এইখিনি অংশত আমাৰ কি হয়, বেলেগ দেশে আমাৰ যদি প্ৰৱেশ কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ এই ভাৰতৰ অনুমতি ল'ব লাগিব, অনুমতি লৈহে আমাৰ ইয়াতে প্ৰৱেশ কৰিব পাৰিব। আৰু আমাৰ ভাৰতে এইখিনিত এই নিজৰ ঠাই হিচাপত আমাৰ ব্যৱহাৰ কৰিব পাৰিব। গতিকে আমাৰ এই এক্সক্লুচিভ ইকনমিক জ'নত আমাৰ ভালদৰে যাতে আমাৰ ছিকিউৰিটি ছাৰ্ভিলেঞ্চ আদিৰ কাৰণে আমাৰ কি কৰিব পাৰে, এই ভেছেলখনৰ দ্বাৰাই আমাৰ কি কৰিব পাৰিব, ছাৰ্ভিলেঞ্চ কৰিব পাৰিব, পেট্ৰলিং কৰিব। গতিকে আমাৰ আজি এই ভিডিঅ'টো এইখিনিয়ে আছিলে। তেনেহ'লে আহক আমি শেষত এই প্ৰথমতে দিয়া আমাৰ ভিডিঅ'টো আমি চাওঁ। এইটো ইয়াতে সুধিছিলে কনকলতা বৰুৱা, কনকলতা বৰুৱা আমাৰ অসমত চিনি নোপোৱা মানুহ নাই। গতিকে কনকলতা বৰুৱা যিখন আমাৰ ফাৰ্ষ্ট পেট্ৰল ভেছেল আছিলে, এইখন আমাৰ ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ পৰা, কোষ্ট গাৰ্ডৰ আমাৰ ভেছেল হয়। এইখন আপোনাৰ ফটো দেখিব পাইছে, আমাৰ এইটো এটা প্ৰাউড ফিলো কৰিব পাৰি যে আমাৰ এজন ফ্ৰীডম ফাইটাৰ কনকলতা বৰুৱাৰ নামেৰে এখন এই ইণ্ডিয়ান কোষ্ট ভেছেল আছে, ICGS ইণ্ডিয়ান কোষ্ট গাৰ্ড শ্বিপছ। ধন্যবাদ থাকিল, ভিডিঅ'টো এইখিনিয়ে আছিল, শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।